ফোন কৰি ক'ল যে এনেকৈ এনেকা হাবিলদাৰ নাৰ্জাৰী হাবিলদাৰ নাৰ্জাৰী এনেকুৱা চাকৰি কেইবাত যে দিল্লীৰ কি কয় কি হস্পিটেল কি কয় ষ্টেচনটো আছিল আলিগড় হস্পিটেলত তাৰ ডেড বডিটো পোৱা গৈছে তাৰপাছত আমি ঘৰত আহি খবৰ কৰিলোঁ যে মানুহজন যোৱাকালি ঠিক আঠটামান বজাত ঘৰৰ পৰা মানে সুস্থ শৰীৰে গৈছিল মানে ঘৰৰ পৰা একদম ভালে ভালে গৈছিল যাই মানে ট্ৰেইনত ট্ৰেইনত ৰাজধানী ট্ৰেইনত উঠিছিল মানুহজন ৰাজধানী ট্ৰেইনত উঠি ঠিক যাই দশটামান তো ফোন করেছে ঘর যে মানে যাই আছো বলে ট্রেন ঠিক তেনে করে আজি আর খবর পালো হঠাৎ ইমান মানে সুস্থ শরীরে যাওয়া মানুষজন হাবিলদার নার্জারিয় মানে তাক বলে ডেড বডি পোৱা গেছে মানে ট্রেনতে শুই থাকা অবস্থাতে এটা আমার মানে কোনো মদ ভাঙ বা তামুল সিগারেট এইবিল কোনো নিশাজাতীয় বস্তু খাওয়া নাছিল লৰাজন তেওঁ সোমাই আছিল আই থিংক টু থাউজেণ্ড নাইন মানত তেওঁ চাকৰিত ভৰ্তি হৈছিল আই টিভি কিবা জোৱানত ঠিক মানুহজন যিহেতু কোনো মদ ভাং নাখায় বা নিচা বস্তু সেৱন নকৰে ট্ৰেইনতে মানে কেনেকুৱা ধৰণৰ কিবা খুৱাইছে না কি আজিকালিতো বহুত মানে তেনেকুৱা বাতৰি বা কিবাটো শুনা পাই থাকোঁ চ' গতিকে যদি তেহত ডিপাৰ্টমেণ্ট ফালৰ পৰা যদি ভালদৰে তদন্ত কৰে মানে আই টি বি ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও তদন্ত কৰে বা আমাৰ অসম চৰকাৰেও ভালদৰে যদি এইটো চালি জাৰি চাই তদন্ত কৰি যায় যাতে পষ্টমৰ্টামটো ভালদৰে কৰে বা কি খুৱাইছে বা কিনা ফুড পয়জনে কিবা হৈছে সেই হ'লে আমি ভাল পালোঁহেতেন আৰু কি ঘৰটো আমাৰ খগৰপুৰ ধূলাউৰা বুলি কয় ঘৰত তেখেতৰ মা আছে আৰু ভাই আছে আৰু তেখেতৰ সহপত্নী আছে আর বাচ্চা হুরু সুর বাচ্চা দেরমহিয়া আছে বিচারা সেই দেমহিয়া নিজের বাচ্চাটুক মানে কিবা কৰিবৰ করবরণে আহিছিল সো মানে সে দুই মাহর কারণে ছুটি দুই লইমাস ছুটি চাকরি আই আইটি বি পি জন পোস্টিং আছিল উত্তরাখণ্ড আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ